सो नमस्कार बंधु सकल, कि खबर? सकलो ভাল আছে? আপোনালোকে বেহৰবাৰী আউটপোষ্টত বহুত দিন দেখা নাই নিকিতা গুছামিক, হয় বন্ধু সকল? নিকিতা গুছামিক আপোনালোকে বহুত কিটা এপিসোডত দেখা নাই, হয় বন্ধু সকল? আপোনালোকে বহুত কিটা এপিসোডত দেখা নাই। তো আপোনালোকে ফাইনালি নিকিতা গুছামি আহি আছে নিউ এপিসোড লৈ। তো বন্ধু সকল, এই বিষয়ে নিকিতা গুছামি নিজৰ ফেসবুকত কি বুলি কয় চাই লওঁ আহক, তাৰ পিছত কথা পাতি আছো। হ্যালো ফ্রেন্ডস, আজি বহুত দিনৰ পাছত মই শ্বুটিঙলৈ আহিছোঁ বেহৰবাৰী। খুব মিছ কৰি আছিলা, বহুতে মোক সুধিছিলে যে কেতিয়া আহিবা বাইদেউ, কেতিয়া আহিবা বাইদেউ। আপোনাক দেখাওঁ, মই বেহৰবাৰী শ্বুটিঙলৈ আহিছোঁ আজি, আৰু বিৰাট ভাল লাগিছে। আকৌ কেমেৰা গুটি দিছোঁ বহুত দিনৰ পাছত। হ্যাঁ সব সিদ্ধাৰ্থই ক'ব, কেনেকুৱা লাগিছে? সঁচাকৈ খুব ভাল লাগিছে, মানে মই অহা কাৰণে সেইকাৰণে ভাল লাগিছে। আৰু মেমৰ লগত মানে যোগাযোগ হৈ থাকে, তেওঁ কাইলৈ যাম পৰহিলৈ যাম খুচুৰাই থাকে। মই আকৌ ভাবিছো ঘৰত আছে, কাম কৰা নাই, ভাবিছো বহুত ফকত চকত হ'ব, বিজনে বেছি ধুনীয়াহে হৈ আহিছে। আৰু এই আমাৰ পোৱালি এটা আছে, কিন্তু এতিয়া আমাৰ পোৱালি হয় নিশ্চয় শুনিলে নিকিতা গোস্বামী কি কলে, হয় বন্ধুসকল? অতি সোনকালে আপোনালোকৰ মাজলৈ আহি আছে নতুন এপিসোড লৈ নিকিতা গোস্বামী। তো বন্ধুসকল, মই গৈ আছিলোঁ এফালে, তো আপোনালোকক আপডেটটো জনাই দিওঁ বুলি ভাবিছিলোঁ। এনেকুৱা সৰু সুৰা আপডেট পাই থাকিবলৈ কৃষ্ণনাথ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো টিপিব নাপাৰিব। তো বন্ধুসকল, আজিলৈ আহোঁ আৰু নেক্সট ভিডিঅ' লগ পাই আছোঁ। বাই বাই টাটা, জয় হিন্দ এণ্ড জয় আই অসম।